শাৰীৰিকভাৱে বিশেষ সক্ষম হৈও নিজা প্ৰতিভাৰ পৰিচয় দিবলৈ সক্ষম হোৱা দিব্যজ্যোতি শইকীয়াই বিপুৰীয়া নাৰায়ণপুৰ জিলা শাখাৰ জিলা অধিনায়ক হিচাপে কৰ্মৰত অৱস্থাতে আকস্মিকভাৱে মৃত্যুক আঁকোৱালি ল'ব লগা হয়। খেৰাজখাত আঞ্চলিকৰ বিছাবৰী প্ৰাথমিক শাখাৰ সহযোগত দিব্যজ্যোতিৰ দ্বিতীয় বৰ্ষৰ স্মৃতিচাৰণ সভাৰ উপলক্ষে পুৱা স্থায়ী তোৰণৰ আধাৰশিলা স্থাপন কৰে মূলৰ সদস্য প্ৰদীপ ভূঞাই। ইয়াৰ পিছতে গছপুলি ৰোপণ আৰু নাম প্ৰসংগ কৰা হয়। জিলা সাহিত্য শাখাৰ সভাপতি লক্ষীৰাম ভূঞাৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাখন উদ্বোধন কৰে জিলা শাখাৰ সম্পাদক ব্ৰজেন শইকীয়াই। বিছাবৰী প্ৰাথমিক শাখাৰ আইসকলে দিহানামেৰে শুভাৰম্ভ কৰা সভাখনত অভ্যৰ্থনা সমিতিৰ সভাপতি অনিল দত্তই আদৰণি ভাষণ, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনীৰ সংস্কৃতি শাখাৰ উপ সচিব কৃষ্ণ কংকৰ খাটনিয়াই নিৰ্দিষ্ট বক্তা, কেন্দ্ৰীয় সেৱা বাহিনীৰ মুখ্য অধিনায়ক তপন কুমাৰ ৰয়ে আমন্ত্ৰিত অতিথি, সেৱা বাহিনীৰ মুখ্য উপ অধিনায়ক ৰাজকমল ৰায় চৌধুৰী, বিপুৰীয়া নাৰায়ণপুৰ জিলা শাখাৰ সভাপতি গোলাপ বৰুৱাই মুখ্য অতিথি হিচাপে আৰু যোগেন শইকীয়াই বিশিষ্ট অতিথিৰ ভাষণ প্ৰদান কৰে। নাৰায়ণপুৰৰ পৰা জয়ন্ত কুমাৰ হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।